नंबर माने हो जाखा भाई हो थो थो को भाई ओब्ला नोंथां मोनहा एथबां खस्थ' खालामनानै धर्ज हमनानै नेगासिनो आरो इसेखौ नेदो धर्ज हमनानै दे मेगननि नोजोराव खायनादि मादिया बिरोनों सादोफाव फैयो बिखानि गेजेराव नोङो दजे अननायनि बिबार बागान दजो उबा
nuhanwa hamsaya maya serjak memot suri serjak memon jari ओके Saya maya, Tuhan Tuhan saya maya, sejak kemenangan.
ভয়েস মানটো অকণমান হাইটো বঢ়াই দিওঁ, হাই আৰু ভয়েস লেভেলটো অকণমান বঢ়াই দিওঁ, মানে মিউজিচিয়ানে বজোৱাৰ পিছত মোৰ ৰোধটো বাইক কমি যায়। এতিয়া ঠিকে আছে, কথা কওঁতে ঠিকে আছে, এনেকুৱা হ'লে ধুনীয়া হয়, কিন্তু যেতিয়া মিউজিচিয়ানে বজাব নহয় তেওঁলোকে মানে অপাৰ তেওঁলোকৰ কাৰণে মানে মোৰ কমি যায়। গতিকে অকণমান চাই দিব, ভয়েস মনিটৰ বঢ়াই দিব লাগিব আৰু হাইটো অকণমান বঢ়াই দিওঁ। একেবাৰে মাইক্ৰফোনটো ওচৰত ওচৰ ওচৰত লৈ কিনে গাবলগীয়া হয় দেই, অকণমান দূৰৰ পৰা গাব পালে ভাল, কাৰণ গোটেই মুখৰ থ্ৰু গোটেই মাইক্ৰফোনো সোমাই যাব। মাইক্ৰফোনটো কমচে কম আপোনালোকৰ পাঁচটা আঙুলি চাৰিটা আঙুলি অলপ ডিফাৰেঞ্চত গাব পাব লাগে, ওচৰত নহ'লে গাবই নোৱাৰোঁ। গতিকে অকণমান চাই দিওঁ, I'm not afraid.